লু স্টুডেন্টস এডুকেশন হাব ইউটিউব চ্যানেললৈ সকলকে স্বাগতম জানাইছো আজি আমি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ সমূহ ছাত্ৰছাত্ৰীৰ কাৰণে লৈ আহিছো ৰাষ্ট্ৰীয় বিজ্ঞানৰ पार्ट এৰ 5 নম্বৰ চ্যাপ্টাৰ টু কোয়েচন আমাৰ 5 নম্বৰ হৈছে সাম্প্ৰতিক দক্ষিণ এশিয়া এই লেছনটো আমি কোয়েচন আনসার আজি তোমালোকৰ লগত কৰিম গতিকে আৰম্ভ দক্ষিণ এই পাঠটোৰ প্ৰথম খণ্ডৰ যিখিনি আলোচনা কৰিম তাত আমাৰ এক নম্বৰ কুৱেশ্যনকেইটা থাকিব এক নম্বৰ কুৱেশ্যনকেইটাৰ প্ৰথম কুৱেশ্যনটোৱেই হৈছে দক্ষিণ এছিয়াই কি সূচায় দক্ষিণ এছিয়াই কি সূচায় বুলি কওঁতে আমি বুজিব লাগিব যে দক্ষিণ এছিয়াত কেইখন ৰাষ্ট্ৰ আছে আৰু এই দক্ষিণ এছিয়া বুলি কওঁতে আমি কাক বুজি পাওঁ যিহেতু আমি এখন মেপৰ কথা সকলোৱে জানো কোনফালে পূব দিশ কোনফালে পশ্চিম কোনফালে উত্তৰ কোনফালে দক্ষিণ থাকে গতিকে এছিয়াৰ দক্ষিণ দিশে কি কি ৰাষ্ট্ৰ আছে সেই কথাটো ইয়াতে সোধা হৈছে এছিয়াৰ দক্ষিণ দিশে থকা ৰাষ্ট্ৰকেইখন হৈছে বাংলাদেশ ভূটান ভাৰত মালদ্বীপ নেপাল পাকিস্তান আৰু শ্ৰীলংকা এই সাতখন ৰাষ্ট্ৰক একেলগে দক্ষিণ এছিয়া বুলি কোৱা হয় চাউথ এছিয়া বুলি কোৱা হয় তোমালোকে এইটো মনত ৰাখি থ'বা এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টু চীন দক্ষিণ এছিয়াৰ এটা অংশ হয়নে নহয় চীন দক্ষিণ এছিয়াৰ এটা অংশ নহয় কিয়নো আমি ইয়াৰ আগৰ কুৱেশ্যনটোতে পঢ়ি আহিছোঁ যে দক্ষিণ এছিয়াৰ সাতখন ৰাষ্ট্ৰ কি কি ইয়াৰ ভিতৰত যিহেতু চীনখন নাই গতিকে চীন দক্ষিণ এছিয়াৰ অংশ নহয় নেক্সট কুৱেশ্যন দক্ষিণ এছিয়া মণ্ডলত প্ৰথমে কোনখন দেশে নিজৰ অৰ্থনীতিৰ উদাৰীকৰণ কৰিছিল অৰ্থাৎ যি দক্ষিণ এছিয়াৰ যি সাতখন ৰাষ্ট্ৰ আছে এই সাতখন ৰাষ্ট্ৰৰ ভিতৰত প্ৰথম কোনখন দেশে নিজৰ অৰ্থনীতিৰ উদাৰীকৰণ কৰিছিল লিবাৰেলাইজেশ্যন কৰিছিলে আনচাৰটো হৈছে শ্ৰীলংকা শ্ৰীলংকাই প্ৰথমবাৰৰ কাৰণে উদাৰীকৰণক একচেপ্ট কৰিছিলে আমি সকলোৱে জানো যে ভাৰতবৰ্ষত নাইণ্টিন নাইণ্টি ওৱানতহে হৈছিলে যি তিনিটা কনচেপ্ট আনিছিলে এল পি জি লিবাৰেলাইজেচন প্ৰাইভেটাইজেচন গ্ল'বেলাইজেচন গতিকে পোনপ্ৰথমে দক্ষিণ এছিয়া মণ্ডলটোৰ ভিতৰত শ্ৰীলংকাই আনিছিল নেক্সট কুৱেশ্যন চাৰ্কৰ সম্পূৰ্ণ ৰূপটো লিখা এইটো পৰীক্ষাত বাৰে বাৰে আহি থকা কুৱেশ্যন ৰিপিটেড কুৱেশ্যন চাৰ্কৰ সম্পূৰ্ণ অৰ্থটো লিখা বা ৰূপটো লিখা চাৰ্কৰ সম্পূৰ্ণ ৰূপটো হৈছে চাউথ এছিয়ান এছিয়েচন ফৰ ৰিজিয়নেল কপাৰেচন চাউথ এছিয়ান এছ'চিয়েচন ফৰ ৰিজিয়নেল কপাৰেচন এইটো মনত ৰাখিবা এছ ফৰ চাউথ এ ফৰ এছিয়ান এ ফৰ এছ'চিয়েচন ফৰ আৰ ফৰ ৰিজিয়নেল চি ফৰ কপাৰেচন নেক্সট কুৱেশ্যন হয় নে নহয় লিখা ইছলামাবাদত অনুষ্ঠিত বাৰটম চাৰ্ক শীৰ্ষ সন্মিলনত চাফটাত স্বাক্ষৰ কৰা হৈছিল উত্তৰটো হৈছে হয় নেক্সট হৈছে যিহেতু আমি সকলোৱে জানো যে শীৰ্ষ সন্মিলনসমূহ অনুষ্ঠিত হৈ থাকে বাৰে বাৰে ইয়াৰ অধিৱেশন পতা হয় সন্মিলন কৰা হয় গতিকে বাৰতমখন চাফ্টত স্বাক্ষৰ কৰা হৈছিল আনচাৰটো হয়নে নহয় সুধিছে আনচাৰটো হৈছে হয় নেক্সট কুৱেশ্যন ভাৰতে শ্ৰীলংকালৈ কিয় ভাৰতীয় শান্তিৰক্ষা বাহিনী প্ৰেৰণ কৰিছিলে আই এম কে এফ ভাৰতে শ্ৰীলংকালৈ কিয় ভাৰতীয় শান্তিৰক্ষা বাহিনী প্ৰেৰণ কৰিছিলে উত্তৰটো হৈছে শ্ৰীলংকাত থকা ভাৰতীয় তামিলসকলৰ সম্পৰ্ক সুস্থিৰ কৰাৰ অৰ্থে যিহেতু আমি সকলোৱে জানো যে যি আমাৰ ভাৰতবৰ্ষতো বিভিন্ন ৰাষ্ট্ৰৰ পৰা আহি ব্যক্তিসকল থাকেহি তেনেদৰে ভাৰতৰ পৰা গৈ বিভিন্ন ঠাইত ব্যক্তিসকল থাকেগৈ গতিকে ভাৰতবৰ্ষই শ্ৰীলংকাত থকা ভাৰতীয় যিসকল তামিল তেওঁলোকৰ সম্পৰ্ক সুস্থিৰ কৰাৰ অৰ্থে শান্তিৰক্ষা বাহিনী প্ৰেৰণ কৰিছিলে নেক্সট কুৱেশ্যন খালি ঠাই পূৰ কৰা শ্ৰীলংকাৰ ৰাজনীতি সংখ্যাগুৰু সম্প্ৰদায়ৰ দ্বাৰা অৱদমিত কোন সম্প্ৰদায়ৰ দ্বাৰা সিংহলী সম্প্ৰদায়ৰ দ্বাৰা কোন সম্প্ৰদায় সুধিছে আনচাৰটো হৈছে সিংহলী নেক্সট কুৱেশ্যন ভাৰতলৈ ভাৰতৰ পূবলৈ চোৱা নীতিৰ এটা অংশ কোনখন দেশ পুবলৈ চোৱা নীতিৰ এটা অংশ হৈছে বাংলাদেশ এইটো প্ৰশ্ন আহি থাকে নেক্সট নাইণ্টিন নাইণ্টি এইটত ভাৰতে ক'ত পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰিছিলে ঊনৈছশ আঠানব্বৈ চনত ভাৰতে গুজৰাটৰ পুখৰাণত পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰিছিল নেক্সট কুৱেশ্যন চাৰ্কৰ মূল উদ্দেশ্য কি দক্ষিণ এছিয়াৰ যিসমূহ ৰাষ্ট্ৰ আছে এই ৰাষ্ট্ৰসমূহৰ মাজত বিভিন্ন ধৰণৰ সংঘাত আছিল সংঘাত থকাৰ ফলস্বৰূপে এই চাৰ্ক যিটো অনুষ্ঠান গঢ় লৈ উঠিলে এই অনুষ্ঠানটোৱে সংঘাতসমূহ নোহোৱাকৈ সহযোগিতা আৰু বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি তোলাৰ অৰ্থ প্ৰদান কৰিছিলে এইটোৱেই হৈছে চাৰ্কৰ মূল উদ্দেশ্য অৰ্থাৎ সহযোগিতা আৰু বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি তোলা নেক্সট কুৱেশ্যন ভাৰত আৰু পাকিস্তান কেতিয়া একোখন স্বাধীন ৰাষ্ট্ৰ হৈছিল আমি সকলোৱে জানো ভাৰতবৰ্ষ ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্ট তাৰিখে স্বাধীন হৈছিলে আৰু আমাৰ এদিন পূৰ্বে অৰ্থাৎ চৈধ্য আগষ্ট তাৰিখে পাকিস্তান স্বাধীন হৈছিলে নেক্সট কুৱেশ্যন কোন ঠাইত চতুৰ্থ চাৰ্ক শীৰ্ষ সন্মিলন অনুষ্ঠিত হৈছিলে দুহেজাৰ সাত চনত নতুন দিল্লীত চাৰ্কৰ শীৰ্ষ সন্মিলনখন অনুষ্ঠিত হৈছিলে নেক্সট কুৱেশ্যন কোন বছৰত ভাৰত আৰু পাকিস্তানে পাৰমাণৱিক পৰীক্ষণ সম্পন্ন কৰিছিলে আমি অকণমান আগতে পাই আহিছোঁ গুজৰাটৰ পোখৰণত কৰা হৈছিলে এইটো হৈছে নাইনটিন নাইণ্টি এইট নেক্সট কুৱেশ্যন কোন বছৰত ভাৰতে শ্ৰীলংকালৈ শান্তিৰক্ষা বাহিনী প্ৰেৰণ কৰিছিলে আমি পাইছোঁৱেই কি কাৰণে কৰিছিলে তামিলসকলক সুৰক্ষা প্ৰদান কৰাৰ কাৰণে আৰু ইয়েৰটো আছিলে নাইনটিন এইট্টি চেভেন নেক্সট কুৱেশ্যন শ্ৰীলংকা কেতিয়া স্বাধীন হৈছিলে শ্ৰীলংকা স্বাধীন হৈছিলে ঊনৈছশ আঠচল্লিছ চনত আমাতকৈ এক বছৰ পিছত ঊনৈছশ আঠচল্লিছ চনত নেক্সট কুৱেশ্যন প্ৰথম চাৰ্ক শীৰ্ষ সন্মিলনখন ক'ত অনুষ্ঠিত হৈছিল প্ৰথম চাৰ্ক শীৰ্ষ সন্মিলনখন অনুষ্ঠিত হৈছিলে ঊনৈছশ পঁচাশী চনত ঢাকা সেই সময়ত বাংলাদেশ আছিল ঢাকাখনৰ ঢাকাৰ ৰাজধানী বাংলাদেশৰ ৰাজধানী ঢাকা আছিলে আৰু ঊনৈছশ পঁচাশী চনতে ঢাকাত অনুষ্ঠিত হৈছিলে ছাৰ্ক কেতিয়া গঠিত হৈছিলে ছাৰ্ক গঠিত হৈছিলে ঊনৈছশ পঁচাশী চনৰ আঠ ডিচেম্বৰত আৰু ঊনৈছশ পঁচাশী চনৰ আঠ ডিচেম্বৰত গঠিত হোৱাৰ পিছতে প্ৰথমখন শীৰ্ষ সন্মিলন বাংলাদেশৰ ঢাকাত অনুষ্ঠিত কৰা হৈছিল নেক্সট কুৱেশ্যন কোন বছৰত মালদ্বীপত বহুদলীয় ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল উত্তৰ হৈছে দুহেজাৰ পাঁচ চনত নেক্সট কুৱেশ্যন কোন ঠাইত পঞ্চদশ চাৰ্ক শীৰ্ষ সন্মিলন অনুষ্ঠিত হৈছিল উত্তৰ হৈছে দুহেজাৰ আঠ চনত কলম্বোত কলম্বো ক'ত আছে শ্ৰীলংকাত নেক্সট কুৱেশ্যন কোনগৰাকী ভাৰতীয় প্ৰধানমন্ত্ৰীয়ে লাহোৰলৈ বাছ যাত্ৰা কৰিছিলে উত্তৰটো হৈছে অটল বিহাৰী বাজপেয়ীয়ে আমি সকলোৱে অটল বিহাৰী বাজপেয়ীক এটা কথাটো জানো যে অটল বিহাৰী বাজপেয়ীদেৱ এজন ধীৰ স্থিৰ আৰু সুস্থিৰ চিন্তাধাৰাৰ ব্যক্তি আছিলে তেওঁ লাহোৰলৈ বাছ যাত্ৰা কৰি দেখাইছিলে নেক্সট হৈছে দক্ষিণ এছিয়াৰ বিষয়ে তলত দিয়া কোনটো উক্তি অশুদ্ধ মন কৰিবা ক'ৰ ক'ত হৈছে অশুদ্ধ ইয়াত শুদ্ধ সোধা নাই প্ৰথমটো হৈছে দক্ষিণ এছিয়াৰ সকলো দেশ গণৰাজ্য নেক্সট ভাৰত আৰু বাংলাদেশে পানী ভাগ বতৰোৱাৰ লৈ এখন চুক্তি স্বাক্ষৰ কৰিছিল নেক্সট ইছলামাবাদত অনুষ্ঠিত হোৱা দ্বাদশ চাৰ্ক সন্মিলনত চাফটা স্বাক্ষৰিত হৈছিল নেক্সট দক্ষিণ এছিয়াৰ ৰাজনীতিত চীন দেশ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আমি সকলোৱে গম পালোঁ যে ওপৰৰ তিনিওটাই শুদ্ধ হয় একমাত্ৰ যিটো ঘ নম্বৰত আছে সেইটো অশুদ্ধ কিয়নো দক্ষিণ এছিয়াত ভা চীন দেশ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ নায়েই গতিকে তেওঁলোকে মুখ্য ভূমিকা কেনেকৈ পালন কৰিব এইটো হৈছে অশুদ্ধ নেক্সট কুৱেশ্যন শ্ৰীলংকাৰ ৰাজনীতিত কোনটো সম্প্ৰদায়ে প্ৰাধান্য বিস্তাৰ কৰে উত্তৰ হৈছে সিংহলী সম্প্ৰদায় নেক্সট শুদ্ধ নে অশুদ্ধ লিখা চীনডে ভাৰতৰ পূবলৈ চোৱা নীতিৰ অংশীদাৰ উত্তৰটো হৈছে শুদ্ধ এইখিনিলৈকে আমি তেইছটা কুৱেশ্যন কৰিলোঁ য'ত ওৱান মাৰ্কছৰ আছে আশা কৰোঁ তোমালোকে কুৱেশ্যনকেইটা বুজি পাইছা এতিয়া আমি টু মাৰ্কছৰ কুৱেশ্যন কৰিম আৰু লগতে তোমালোকে এই কুৱেশ্যনসমূহ নিজৰ নোট কপিটো লিখি যাবা কিয়নো বিভিন্ন ভিডিঅ'সমূহ কেৱল চাই গ'লে আমাৰ মনত নাথাকে গতিকে আমি সদায় নোট কৰিও যাব লাগে ঠিক আছে আৰু এতিয়ালৈকে যদি তোমালোকে ভিডিঅ'টো ভাল পাইছা এটা লাইক কৰি দিবা যিটোৱে আমাক অকণমান মটিভেট কৰিব আৰু বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও লাভান্বিত হ'ব পাৰে আৰু আমাৰ চেনেলটোত প্ৰথমবাৰৰ কাৰণে হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা মই আশা কৰিছোঁ তোমালোকে ছাবস্ক্ৰাইব ইতিমধ্যে কৰি চাই আহা আমি নেক্সট কুৱেশ্যনখিনি আলোচনা কৰোঁ যিটো দুই নম্বৰৰ কুৱেশ্যন আছে ইয়াৰে ট'টেল পঁচিছটা কুৱেশ্যন আছে গতিকে ভিডিঅ'টো কিছু দীঘল হ'লে তোমালোকে শেষলৈকে চাই কুৱেশ্যনখিনি নোট কৰিবা প্ৰথম কুৱেশ্যনটোৱে হৈছে দক্ষিণ এছিয়াৰ অন্তৰ্গত যিকোনো চাৰিখন দেশৰ নাম লিখা দক্ষিণ এছিয়াৰ অন্তৰ্গত যিকোনো চাৰিখন দেশৰ নাম হৈছে ভাৰতবৰ্ষ পাকিস্তান বাংলাদেশ আৰু ম্যানমাৰ যিহেতু আমি সাতখন ৰাজটো প্ৰথমেই পাইছোঁ তাৰে ভিতৰত যিকোনো চাৰিখন লিখিব কৈছে নেক্সট কুৱেশ্যন খালী ঠাই পূৰ কৰা দেশৰ পৰা দেশলৈ বাংলাদেশ আছিল পাকিস্তানৰ এটা অংশ ঊনৈছশ সাতচল্লিছ চনৰ পৰা ঊনৈছশ এসত্তৰ চনলৈকে ইয়াৰ পৰৱৰ্তী সময়ত ঊনৈশশ এসত্তৰ চনত পাকিস্তানৰ পৰা বাংলাদেশ স্বাধীন হৈছিল শ্ৰীলংকাৰ বিবাদত লিপ্ত হোৱা দুটা সম্প্ৰদায়ৰ নাম লিখা শ্ৰীলংকাৰ বিবাদত লিপ্ত হোৱা দুটা সম্প্ৰদায় হৈছে সিংহলী আৰু তামিল নেক্সট পূবলৈ চোৱা নীতি কি পূবলৈ চোৱা নীতি যিটো লুক ইষ্ট পলিচি বুলি কোৱা হয় ভাৰতবৰ্ষই দক্ষিণ পূব এছিয়াৰ ৰাষ্ট্ৰসমূহৰ লগত সম্পৰ্ক বিশেষকৈ অৰ্থনৈতিক সম্পৰ্ক বৃদ্ধিৰ যি নীতি গ্ৰহণ কৰিছে তাকে লুক ইষ্ট পলিচি বোলা হয় অৰ্থাৎ দক্ষিণ পূব এছিয়াৰ যিকেইখন ৰাষ্ট্ৰ আছে সেই ৰাষ্ট্ৰকেইখনৰ লগত সু সম্পৰ্ক স্থাপন কৰি যাতে অৰ্থনৈতিক সম্পৰ্কটো অধিক স্থিৰ হয় অধিক সু সম্পৰ্ক গতিকে সুস্থিৰ হয় বৃদ্ধি হয় এই যিটো সম্পৰ্ক গঢ়িবলৈ চেষ্টা কৰা হৈছে ইয়াকে লুক ইষ্ট পলিচি বা পূবলৈ চোৱা নীতি বুলি কোৱা হয় নেক্সট কুৱেশ্যন ভাৰতৰ পাৰমাণৱিক পৰীক্ষণৰ প্ৰতি পাকিস্তানে কেনে সঁহাৰি জনাইছিল যিহেতু আমি সকলোৱে অকণমান আগতে গম পাইছোৱেই যে ঊনৈছশ আঠান্নব্বৈ চনত গুজৰাটৰ পোখৰাণত পাৰমাণৱিক পৰীক্ষণ কৰা হৈছিলে এইটোৰ ক্ষেত্ৰত পাকিস্তানে এটা গুৰুত্বপূৰ্ণ সহকাৰে কেইদিনমানৰ ভিতৰত পাকিস্তানে চাপাই পাহাৰত আণৱিক পৰীক্ষা সম্পাদন কৰে তেতিয়াৰ পৰা ভাৰত আৰু পাকিস্তানৰ মাজত সামৰিক সম্বন্ধ স্থাপন কৰা হয় আৰু ইয়াৰ ফলত দুয়োখন দেশৰ মাজত যুদ্ধৰ সম্ভাৱনা হ্ৰাস পায় অৰ্থাৎ যেতিয়া গুজৰাটৰ পোখৰাণত ভাৰতবৰ্ষই কি কৰিলে পাৰমাণৱিক পৰীক্ষণ কৰিলে সেই পিছৰ পৰ্যায়তে আকৌ পাকিস্তানে চাপাই পাহাৰত আণৱিক পৰীক্ষা সম্পাদন কৰিলে তেতিয়া দুয়োটা পক্ষই গম পালে যে আমাৰ পৰ্যাপ্ত পৰিমাণৰ পাৰমাণৱিক অস্ত্ৰ শস্ত্ৰসমূহ আছে গতিকে দুয়োটা পক্ষই কি কৰিলে যুদ্ধ বিগ্ৰহ পিছৰ পৰ্যায়লৈ কৰি কৰালৈ কিছু বাধাৰ সৃষ্টি হ'ল আৰু তেওঁলোকে নকৰা হ'ল তেওঁলোকে গম পালে যে যিহেতু ভাৰতবৰ্ষতো আছে পাকিস্তানত আছে যি পক্ষই পাৰমাণৱিক অস্ত্ৰ নিক্ষেপ কৰে সেই পক্ষৰে ক্ষতি হ'ব কাৰণ বিপৰীত পক্ষই প্ৰদান কৰিব গতিকে তেওঁলোকে লাহে লাহে এইটো নকৰা হ'ল নেক্সট কুৱেশ্যন ভাৰত আৰু বাংলাদেশে সহযোগিতা কৰা দুটা বিষয় উল্লেখ কৰা প্ৰথমটো হৈছে অৰ্থনৈতিক সমস্যা আৰু দ্বিতীয়টো হৈছে দুৰ্যোগ নিৰাময় আৰু পৰিৱেশ বিষয়ক সমস্যা নেক্সট কুৱেশ্যন ভাৰত আৰু নেপালৰ মাজত কিবা বিশেষ সম্পৰ্ক আছে বুলি তুমি ভাবানে কিয় তেনেদৰে ভাবা যদি ভাবা কিয় ভাৰত আৰু নেপাল যিহেতু আমি জানো আমাৰ নেপালখন হৈছে চুবুৰীয়া ৰাষ্ট্ৰ ভাৰত আৰু নেপালৰ মাজত এক সু সম্পৰ্ক আছে যিটো পৃথিৱী বিৰল পৃথিৱীৰ সকলো মানুহে জানে যে ভাৰত আৰু নেপালৰ মাজত এটা সু সম্পৰ্ক আছে দুয়োখন দেশৰ জনসাধাৰণে কোনো প্ৰমাণ পত্ৰ বা পাৰ প্ৰমাণ পত্ৰ নোহোৱাকৈ ভাৰতৰ পৰা নেপাললৈ অহা যোৱা কৰিব পাৰে বা নেপালৰ পৰা ভাৰতবৰ্ষলৈ ইমানেই সু সম্পৰ্ক তোমালোকে হয়তো শুনিছা তোমালোকৰ মা দেউতাৰ ওচৰতো বা তোমালোকৰ আত্মীয়জনৰ ওচৰতো নেপাললৈ চকু দেখুৱাবলৈ যোৱা ইয়াৰ ক্ষেত্ৰত কোনো ভিছাৰ প্ৰয়োজন নহয় বা তেওঁলোকো আমাৰ ইয়ালৈ আহিলে ভিছাৰ প্ৰয়োজন নহয় কিন্তু নিজৰ ৰাষ্ট্ৰৰ পৰা আন ৰাষ্ট্ৰলৈ যাবলৈ ভিছাৰ প্ৰয়োজন হয় ভাৰতৰ আৰু নেপালৰ ক্ষেত্ৰত এইটো ব্যতিক্ৰম নেক্সট কুৱেশ্যন চাৰ্ক চাৰ্ক বা এটা প্ৰভাৱী সংগঠন কৰি তোলাৰ বাবে ভাৰতে দুটা প্ৰচেষ্টাৰ বিষয় লিখা মানে চাৰ্ক যে ভাৰতত চাৰ্কত অংশগ্ৰহণ ভাৰতবৰ্ষই কৰিছে এই ক্ষেত্ৰত কি প্ৰচেষ্টা গ্ৰহণ কৰিছিলে সেইটো লিখিবলৈ গৈছে চাৰ্কত ভাৰতৰ বিশেষ মৰ্যাদা আছে দক্ষিণ এছিয়াৰ বাসত্তৰ শতাংশ ভাৰতৰে অন্তৰ্ভুক্ত সাতসত্তৰ শতাংশ জনসংখ্যা আৰু আঠসত্তৰ শতাংশ মুঠ উৎপাদন ভাৰতেই কৰে চাৰ্কত ভাৰতৰ সামৰিক শক্তি সমগ্ৰ অঞ্চলৰ পঞ্চাছ শতাংশ সেয়েহে বৃহৎ ৰাষ্ট্ৰ অৰ্থনৈতিক ভূখণ্ড জনসাধাৰণৰ দিশত আটাইতকৈ শক্তিশালী হোৱাৰ বাবে চাৰ্কত বিশেষ প্ৰতিনিধিত্ব কৰিবলৈ সক্ষম হৈছে আমি সকলোৱে জানো যেতিয়া আমাৰ ক'ৰবাত অৱদান বেছিকৈ থাকিব সেই তাত আমাৰ গুৰুত্ব সদায় বেছি থাকিব যদিহে আমি ক'ৰবালৈ অনুদান আগবঢ়াইছোঁ তালৈ যোৱাৰ লগে লগে আমি ভি আই পি ট্ৰিট পাওঁ হয়নে গতিকে ভা চাৰ্কত ভাৰতবৰ্ষৰ ইমানেই বেছি প্ৰভুত্ব আছে বাসত্তৰ শতাংশই বাসত্তৰ শতাংশ ভাৰতৰে অন্তৰ্ভুক্ত হৈ আছে চাৰ্কত যিমানখিনি জনসংখ্যা আছে তাৰে সাতসত্তৰ শতাংশ জনসংখ্যা ভাৰতবৰ্ষৰে মুঠ উৎপাদনৰ আঠসত্তৰ শতাংশ ভাৰতবৰ্ষৰে সামৰিক শক্তিয়ে পঞ্চাছ শতাংশই ভাৰতবৰ্ষৰ গতিকে ইমানখিনি বস্তু থকাৰ কাৰণে ভাৰতবৰ্ষই প্ৰতিনিধিত্ব কৰিবলৈ সক্ষম হৈ আছে আশা কৰোঁ তোমালোকে এই কুৱেশ্যনটো বুজি পাইছা নেক্সট চাফটাই কি বুজায় চাফটা চাফটাই কি বুজায় সেইটো হৈছে এছ ফৰ চাউথ এ ফৰ এছিয়ান এফ ফৰ ফ্ৰী টি ফৰ ট্ৰেড আৰু এ ফৰ এগ্ৰিমেণ্ট চাউথ এছিয়ান ফ্ৰী ট্ৰেড এগ্ৰীমেণ্ট ইয়াতে এইটো নবহিল আচাৰত এই চুক্তিৰ উদ্দেশ্য হৈছে সমগ্ৰ দক্ষিণ এছিয়াৰ বাবে মুকলি বাণিজ্যৰ স্থল স্থাপনৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ হোৱা অৰ্থাৎ চাফ্টা স্থাপন কৰি কি কৰিছিলে দক্ষিণ এছিয়াৰ যিকেইখন ৰাষ্ট্ৰ আছিলে যি সাতখন ৰাষ্ট্ৰ আছিলে এই সাতখন ৰাষ্ট্ৰই নিজৰ ৰাষ্ট্ৰকেইখনৰ মাজতে মুকলি বাণিজ্যৰ স্থল স্থাপন কৰিছিলে অৰ্থাৎ তেওঁলোকৰ মাজত কোনো বেৰিয়াৰ নাছিলে তেওঁলোকৰ মাজত কোনো হকাবন্ধা নাছিলে তেওঁলোকে নিজৰ নিজৰ মাজতে সম্পদসমূহৰ আদান প্ৰদান কৰি বাণিজ্য স্থাপন কৰিব পাৰিছিলে আৰু তাত প্ৰতিশ্ৰুতিবদ্ধ হৈছিলে তেওঁলোকে প্ৰমিছ কৰি সেই বিষয় এটা চলাই নিছিলে ইয়াকে চাফটা বুলি কোৱা হয় নেক্সট হৈছে এল টি টিৰ অৰ্থ লিখা এই কুৱেশ্যনটো বহুবাৰ আহিছে এল টি টিৰ সম্পূৰ্ণ ৰূপটো লিখিবলৈ আনচাৰটো হৈছে লিবাৰেচন টাইগাৰ অৱ তামিল এলাম লিবাৰেচন টাইগাৰ অৱ তামিল এলাম নেক্সট কুৱেশ্যন ৰাষ্টতন্ত্ৰৰ পিছত নেপালত গণতন্ত্ৰক কিদৰে প্ৰৱৰ্তন কৰা হৈছে আমি সকলোৱে জানো যে নেপালত ৰাজতন্ত্ৰ বহুত দিনলৈ চলি আছিলে ৰজাৰ শাসন আছিলে ঊনৈছশ নব্বৈ চনত ৰাজতন্ত্ৰৰ বিৰুদ্ধে গঢ়ি উঠা কমিউনিষ্ট আন্দোলনৰ পৰিপ্ৰেক্ষিতত ৰজা বীৰেন্দ্ৰই ৰাজনৈতিক সংস্কাৰ সাধন কৰিবলৈ বাধ্য হৈছিলে যিহেতু বহুদিনলৈকে চলি আছিলে পৰৱৰ্তী সময়ত যিজন একে শেষৰজন যিজন ৰজা বীৰেন্দ্ৰ বীৰেন্দ্ৰই কি কৰিছিলে ৰাজনৈতিক সংস্কাৰ কৰিবলৈ বাধ্য হৈছিলে আৰু কিমানজনত আছিলে নাইণ্টিন নাইণ্টি নেক্সট কুৱেশ্যন ভাৰত আৰু পাকিস্তানৰ মাজৰ দণ্ডৰ দুটা ক্ষেত্ৰ উল্লেখ কৰা কি কাৰণে আমি সকলোৱে জানো প্ৰথম কাৰণটো ভাৰতবৰ্ষ আৰু পাকিস্তানৰ মাজৰ বিৰোধৰ প্ৰথম বিষয়টোৱে হৈছে কাশ্মীৰ এইটোক আমি বাদ দিব নোৱাৰোঁ যিহেতু আমি যেতিয়া ক্লাছ কৰোঁ তেতিয়া আমি বুজি পাওঁ যেতিয়া বৰ্ডত বস্তুটো অকাই দিয়া হয় আমি বুজি পাওঁ যে কেনেকৈ ভাৰতবৰ্ষৰ কিছু ভাৰতবৰ্ষৰ আমাৰ যিটো আমাৰ ওপৰফালে আছে উত্তৰফালে কিছু অংশ পাকিস্তান জম্মু এণ্ড কাশ্মীৰ আছে আৰু ঠিক সেইদৰে পাকিস্তান আৰু দক্ষিণফালে জম্মু এণ্ড কাশ্মীৰ আছে এই দুটা অংশ কিছু অংশ আমাৰ ইণ্ডিয়ান অকুপাইড কাশ্মীৰ বুলি কোৱা হয় যিটো জম্মু কাশ্মীৰ আৰু পাকিস্তানৰ যিটো পাকিস্তান অকুপাইড কাশ্মীৰ বুলি কোৱা হয় অৰ্থাৎ কি হৈছে কাশ্মীৰখন দুভাগ হৈ গৈছিলে এটা অংশ ভাৰতবৰ্ষৰ ক্ষেত্ৰত আছিলে এটা অংশ পাকিস্তানৰ ক্ষেত্ৰত আছিলে গতিকে ভাৰতবৰ্ষত থকা কাশ্মীৰখন পাকিস্তানে বিচাৰে আৰু পাকিস্তানত থকা কাশ্মীৰখন ভাৰতবৰ্ষই বিচাৰে এই বিবাদটো লৈ পেলাই ভাৰতবৰ্ষত ভাৰতবৰ্ষ আৰু পাকিস্তানৰ মাজত দীৰ্ঘকাল ধৰি যুদ্ধ হৈয়ে আছে আৰু নেভাৰ এণ্ডিং এখন এখন কনফ্লিক্ট হয় নেক্সট হৈছে নদীৰ পানী বণ্টনক লৈ ভাৰত আৰু পাকিস্তানৰ মাজত অসন্তোষ আছে নদীৰ পানীৰ বণ্টনৰ ব্যৱস্থাটো লৈ ভাৰত আৰু পাকিস্তানৰ মাজত অসন্তোষ হৈ দ্বণ্ডৰ সৃষ্টি হয় চাৰ্ক গঠন কৰা সাতখন ৰাষ্ট্ৰৰ নাম লিখা চাৰ্ক গঠন কৰা সাতখন ৰাষ্ট্ৰ হৈছে ভাৰত বাংলাদেশ পাকিস্তান নেপাল ভূটান মালদ্বীপ শ্ৰীলংকা মনত ৰাখিবা ইয়াৰে যিকেইখন মেম্বাৰ ষ্টেট এইকেইখনৰ নাম লিখিবলৈ আহে নেক্সট কুৱেশ্যন ঊনৈছশ আঠান্নব্বৈ চনত ডিচেম্বৰত মুক্ত বাণিজ্য চুক্তি অন্তৰ্ভুক্ত হোৱা দেশসমূহৰ নাম লিখা মুক্ত বাণিজ্য চুক্তি অন্তৰ্ভুক্ত দেশকেইখন হৈছে ভাৰত পাকিস্তান বাংলাদেশ নেপাল ভূটান মালদ্বীপ শ্ৰীলংকা অৰ্থাৎ যিকেইখন চাৰ্কত আছে সেইকেইখনেই মুক্ত বাণিজ্যৰ চুক্তি স্থাপন কৰিছে আমি পাইছোঁৱেই যে দক্ষিণ এছিয়াৰ ৰাষ্ট্ৰকেইখনৰ মাজত মুক্ত বাণিজ্যৰ চুক্তি স্বাক্ষৰ স্বাক্ষৰ কৰা হৈছিলে গতিকে কুৱেশ্যনটো অকণমান ত্ৰিকি কিন্তু কুৱেশ্যনটোৰ আনচাৰ একেই হয় চাৰ্কৰ যোনকেইখন সদস্য ৰাষ্ট্ৰ সেইকেইখনেই মুক্ত বাণিজ্যৰ সদস্য ৰাষ্ট্ৰ চাৰ্কৰ দুখন পৰ্যবেক্ষক ৰাষ্ট্ৰৰ নাম লিখা চাৰ্কৰ দুখন পৰ্যবেক্ষক ৰাষ্ট্ৰ হৈছে চীন আৰু জাপান নেক্সট চাৰ্কৰ সদস্যবোৰৰ নাম লিখা একেখিনিৰ এইটো কুৱেশ্যন বাৰে বাৰে ৰিপিটেডলি বেলেগ বেলেগ ধৰণে আহিছে কিন্তু আনচাৰ একেটাই হয় ভাৰত পাকিস্তান বাংলাদেশ নেপাল ভূটান শ্ৰীলংকা মালদ্বীপ নেক্সট কুৱেশ্যন দক্ষিণ এছিয়া বুলি জনাজাত দেশসমূহৰ নাম লিখা তোমালোকে দেখিছা ৰিপিটেডলি বাৰে বাৰে কুৱেশ্যনটো আহি আছে হয়নে কিন্তু বেলেগ বেলেগ কুৱেশ্যন গতিকে তোমালোকে অৰ অৰ দি লিখি ৰাখিবা যাতে কনফিউজ তোমালোক হৈ নোযোৱা ছেইম কুৱেশ্যনৰ আনচাৰ হয় ভাৰত পাকিস্তান বাংলাদেশ নেপাল ভূটান মালদ্বীপ শ্ৰীলংকা আশা কৰোঁ তোমালোকৰ মনত ৰখিয়ে গৈছে নেক্সট ফাৰাক্কা সন্ধিত স্বাক্ষৰ কৰা দেশ দুখনৰ নাম লিখা ফাৰাক্কা সন্ধিত স্বাক্ষৰ কৰা দেশ দুখনৰ এখনৰ নাম ভাৰত আনখনৰ নাম পাকিস্তান ভাৰতৰ দক্ষিণ দিশত থকা চাৰ্কৰ যিকোনো দুখন সদস্য ৰাষ্ট্ৰ ভাৰত আৰু পাকিস্তান যিকোনো লিখিলেই হ'ল বাৰু নেক্সট কুৱেশ্যন তাজ খান চুক্তিৰ তাৎপৰ্য লিখা কিন্তু চিগনিফিকেণ্ট আছে সেইটো লিখিব কৈছে ঊনৈছশ পয়ষষ্ঠি চনত ভাৰত আৰু পাকিস্তানৰ মাজত তাজ খান চুক্তি স্বাক্ষৰিত হৈছিলে ভাৰত আৰু বাংলাদেশৰ মাজত সহযোগিতা আৰু বিবাদৰ দুটাকৈ ক্ষেত্ৰ উল্লেখ কৰা ভাৰত আৰু বাংলাদেশৰ মাজত কি কাৰণে সহযোগিতা আৰু কি কাৰণে বিবাদ এইকেইটা লিখিব কৈছে সহযোগিতাৰ ক্ষেত্ৰৰ ব্যৱ ক্ষেত্ৰটো হৈছে ব্যৱসায় বাণিজ্যৰ আৰু জল আৱণ্টন সহযোগিতা মানে কপাৰেচন কিয় আছে আৰু বিবাদ হৈছে সীমা বিবাদ আৰু সন্ত্ৰাসবাদ মনত ৰাখিবা সহযোগিতাৰ কাৰণটো হৈছে ব্যৱসায় বাণিজ্যৰ জল আৱণ্টন আৰু বিবাদৰ কাৰণ হৈছে সীমা বিবাদ আৰু সন্ত্ৰাসবাদ যিটো বৰ্ডাৰ হয় বৰ্ডাৰত আমাৰ সদায় কাজিয়া লাগেই বা যুদ্ধবিগ্ৰহ হয় নিজৰ সীমাটো বৃদ্ধি কৰিবৰ কাৰণে নেক্সট কুৱেশ্যন বাংলাদেশ দেশৰ দেশৰ পৰা দেশলৈ পাকিস্তানৰ অংশ আছিলে আমি অকণমান আগতে আলোচনা কৰিছোঁৱেই ঊনৈছশ সাতচল্লিছৰ পৰা ঊনৈছশ এসত্তৰলৈ নেক্সট কুৱেশ্যন ভাৰতৰ আণৱিক পৰীক্ষণৰ প্ৰত্যুত্তৰ পাকিস্তানে কিদৰে দিছিলে ঊনৈছশ আঠান্নব্বৈ চনত ভাৰতে পোখৰাণত আণৱিক পৰীক্ষণ কৰিছিলে আৰু এইটো এইটোকে গুৰুত্ব সহকাৰে লৈ কেইদিনমানৰ ভিতৰতে পাকিস্তানেও আকৌ চাপাই পাহাৰত আণৱিক পৰীক্ষণ সম্পাদন কৰিছিলে মই অকণমান আগতে ডিছকাছ কৰিছোঁ এইটো কুৱেশ্যন আনচাৰ তোমালোকে নিশ্চয় মনত ৰৈছে যে ভাৰতে যিহেতু যেতিয়া কৰি দিছিলে এইটো পাৰ পাৰমাণৱিক বিস্ফোৰণৰ পৰীক্ষণ কৰিছিলে তেওঁলোকে পাকিস্তানক ভয় খুৱাবলৈ যে আমাৰ হাতত আছে পাৰমাণৱিক অস্ত্ৰ শস্ত্ৰ একে একেটা দিনতে মানে তোমালোকৰ একেটা বছৰতে পাকিস্তানেও পুনৰ ভাৰতক শ্বকিং কৰি চাপাই পাহাৰত গৈ পেলাই আণৱিক পৰীক্ষণ সম্পাদন কৰিছিলে আমাৰ ছেকেণ্ড লাষ্ট কুৱেশ্যন ভাৰত আৰু বাংলাদেশৰ মাজত সহযোগিতা আৰু সংঘাতৰ এটাকৈ দিশ উল্লেখ কৰা সহযোগিতা অকণমান আগতে কৰিছে সহযোগিতা জলবণ্টন আৰু এইটো ছেইম কুৱেশ্যন ৰিপিটেড হ'ল আৰু লাষ্ট কুৱেশ্যন পাকিস্তানৰ পাকিস্তান সুস্থিৰ গণতন্ত্ৰৰ বিফলতাৰ দুটা কাৰণ লিখা প্ৰথমটো হৈছে সামৰিক বাহিনী পুৰোহিত শ্ৰেণী মাটিৰগৰাকী অভিজাত শ্ৰেণীৰ আধিপত্যই সঘনে নিৰ্বাচিত চৰকাৰখনৰ পতন ঘটায় আৰু সামৰিক শাসনৰ পথত সুচল কৰে দ্বিতীয়টো হৈছে পাকিস্তানৰ গণতন্ত্ৰৰ প্ৰতি প্ৰথমতে আন্তৰ্জাতিক সমৰ্থন নাই তাৰ ফলস্বুটিত ইয়াৰ শাসন ব্যৱস্থাক সামৰিক বাহিনীয়ে দমন কৰি ৰাখিবলৈ সুবিধা পাইছে গতিকে এই কুৱেশ্যনটো আমি অকণমান বুজি লওঁ পাকিস্তানৰ সুস্থিৰ গণতন্ত্ৰ বিফলতা পাকিস্তানত গণতন্ত্ৰ যদিও আছে বুলি কয় বিশেষকৈ কি কাৰণে সাম্প্ৰদায়িক সংঘৰ্ষ হৈয়েই থাকে কিয় গণতন্ত্ৰ সফল হ'ব নোৱাৰে পাকিস্তানত কাৰণ কি প্ৰথম কাৰণটো হৈছে পাকিস্তানৰ যি সামৰিক বাহিনী যি মিলিটেৰী ফ'ৰ্চ যি পুৰোহিত শ্ৰেণী আছে মাটিৰ যি দাল আছে অভিজাত যি শ্ৰেণী আছে এই শ্ৰেণীখিনিয়ে কেতিয়াও নিৰ্বাচিত যিখন চৰকাৰ সেই চৰকাৰখনক সুস্থিৰভাৱে কাম কৰিবলৈ নিদিয়ে সদায় ব্যাঘাত জন্মায় সদায় নিজৰ আধিপত্য দেখাবলৈ চেষ্টা কৰে মিলিটেৰীখিনিয়েতো বহুত বিশেষকৈ দেখায় মিলিটেৰী তলতহে চলিব লাগে চৰকাৰ গতিকে ফলস্বৰূপে কি হয় ইয়াত সুস্থিৰ গণতন্ত্ৰ হ'ব নোৱাৰে এইটো হৈছে নাম্বাৰ ওৱান কজ আৰু নাম্বাৰ টুটো হৈছে পাকিস্তানৰ গণতন্ত্ৰৰ প্ৰতি প্ৰথমতে আন্তৰ্জাতিক সমৰ্থন নাই কাৰণ যিহেতু আমি জানো গণতন্ত্ৰ স্থাপন হোৱাৰ লগে লগে যিবোৰ আমাৰ আন্তৰ্জাতিক ক্ষেত্ৰৰ যিবোৰ ৰাষ্ট্ৰ আছে সেই ৰাষ্ট্ৰবিলাকে সমৰ্থন প্ৰদান কৰিব লাগে যিহেতু পাকিস্তানৰ প্ৰতি তেনেকুৱা এটা সমৰ্থ সমৰ্থন নাই কাৰোৰ তাৰ ফলশ্ৰুতিতে শাসন ব্যৱস্থা অৱস্থাত সামৰিক বাহিনীহে দমন কৰে সামৰিক বাহিনীয়ে দমন কৰাৰ ফলশ্ৰুতিতে ভাৰত বা পাকিস্তানত গণতন্ত্ৰ বিফল হোৱা দেখা যায় আৰু আজি আমি সম্পূৰ্ণ লেচনটোৰ কুৱেশ্যন আনচাৰসমূহ ডিছকাছ কৰিলোঁ আশা কৰোঁ তোমালোকে বুজি পাইছা কুৱেশ্যন নম্বৰ ওৱান আৰু কুৱেশ্যন নাম্বাৰ টুখিনি বুজি পাইছা যদি তোমালোকক লং কুৱেশ্যনখিনিও লাগে সেইটো জনাবা আৰু অন্যথা তোমালোকৰ কিতাপতে লং কুৱেশ্যনখিনি তোমালোকে বিচাৰিলে পায়েই যাবা লং কুৱেশ্যন হ'লে ভিডিঅ' যথেষ্ট দীঘলীয়া হয় ইতিমধ্যে আমাৰ ভিডিঅ'টো যথেষ্ট দীঘল হৈছে আশা কৰোঁ তোমালোকে গোটেইখিনি বুজি পাইছা থেংক ইউ ছ' মাছ আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰণি ভিডিঅ'টো যদি ভাল পাইছা তেনেহ'লে এটা লাইক কৰি দিবা যিটোৱে আমাক মটিভেট কৰিব আৰু বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকো উপকৃত হ'ব পাৰে আৰু আমাৰ চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থেংক ইউ চ' মাছ